কোনোবা এজন মহান ব্যক্তিয়ে কৈ থৈ গৈছে, আপোনালোকে যেনেকৈ আপোনালোকৰ জীৱনটো বিচাৰে তেনেকৈ আপোনালোকৰ জীৱনে আপোনালোকৰ সন্মুখত ধৰা দিয়ে। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আমাৰ জীৱনটোত বহুতো ঘটনা ঘটে, তাৰ ভিতৰত কিছুমান এনেকুৱা ঘটনা আহে যিবিলাকে আমাৰ মনবিলাক বহুত বেছি নেগেটিভ কৰি পেলায়, আৰু এনেকুৱা কিছুমানো ঘটনা ঘটে যিবিলাক ঘটনাই আমাৰ মনটো পজিটিভ কৰি পেলায়। আমি কেনেদৰে চিন্তা কৰোঁ ইয়াৰ ওপৰত নিৰ্ভৰ কৰিয়ে আমাৰ দিনটোৰ আৰম্ভণি হয়, আৰু আমাৰ দিনটোৰ যেনেদৰে আৰম্ভণি হয় আমাৰ সপ্তাহ বা মাহ বা বছৰটো ঠিক তেনেদৰে পাৰ হয়। স্বামী বিবেকানন্দই কৈ গৈছিল, যদি আপুনি আপোনাৰ ৰাতিপুৱাটো সুন্দৰ কৰিব বিচাৰিছে তেনেহ'লে আপোনাৰ মনটো সুন্দৰ কৰিব লাগিব, আৰু এটা সুন্দৰ ৰাতিপুৱাৰে যদি আপুনি দিনটোৰ আৰম্ভণি কৰে তেনেহ'লে আপোনাৰ গোটেই মাহটো সুন্দৰেই হৈ পৰিব। এজন ব্যক্তি ৰাতিপুৱা শুই উঠি সদায় নিজৰ ডায়েৰীখনত কিবা এটা লিখাৰ অভ্যাস থাকে। আনদিনাৰ দৰে তেওঁ আজি ৰাতিপুৱাৰ চাহকাপ খালে, কিছু সময় বাতৰি কাকতখন পঢ়িলে, আৰু তাৰ পাছত নিজৰ ৰুমলৈ গ'ল আৰু নিজৰ ডায়েৰীখন মেলি কিবা এটা লিখিলে। কিছু সময়ৰ পাছত তেওঁ তাৰ পৰা উঠিলে আৰু বাহিৰলৈ গুচি গ'ল। তেওঁৰ যিগৰাকী পত্নী আছিল তেওঁ সেই ব্যক্তিজনক দেখাৰ লগে লগে বুজিব পাৰিলে হয়তো আজি তেওঁৰ যিজন স্বামী, তেওঁৰ যিজন হাজবেণ্ড, সেইজনে মনটো কিবা এটা বেয়া কৰি আছে, তেওঁৰ মনত কিবা এটা সোমাই আছে। আৰু কথাটো জানিবৰ বাবে তেখেতে ৰুমটোলৈ সোমাই গ'ল আৰু যিখন ডায়েৰী তেওঁ কিবা কিবি লিখে সেই ডায়েৰীখন খুলিলে আৰু আজিৰ দিনটোৰ লিখাখিনি উলিয়ালে আৰু পঢ়িলে। তাত তেওঁ কিছুমান কথা লিখি গৈছিল। এক নম্বৰতে তেওঁ লিখিছিলে, এই মাহটো আচলতে মোৰ বাবে বহুত বেছি বেয়া আছিলে। এই মাহটোতে মই মোৰ প্ৰিয় চাকৰিটোৰ পৰা অৱসৰ ল'বলগীয়া হৈছে, যিটো অফিচলৈ মই আৰু কেতিয়াও যাব নোৱাৰোঁ, যিটো অফিচত মই আজি 50-60 বছৰে কাম কৰিলোঁ, সেই অফিচটোৰ পৰা আজি মই বিদায় ল'বলগীয়া হৈছে। দুই নম্বৰতে তেওঁ লিখিছে, এই মাহটোতে মোৰ জীৱনৰ এটা ডাঙৰ অপাৰেশ্যন হৈ গৈছে, যিটো বস্তু মই আটাইতকৈ বেছি বেয়া পাওঁ, যিটোৰ বাবে মই ভয় কৰোঁ, য'ত মোৰ 100,000 টকা ক্ষয় হৈছে, য'ত মোৰ বহুত 100,000 টকা গুচি গৈছে আৰু বহুত বেছি টেনশ্যন মোৰ ফেমিলিটোৱে পাব লগা হৈছে, এনেকুৱা এটা অপাৰেশ্যন এই মাহটোতে গুচি গৈছে। তিনি নম্বৰতে তেওঁ লিখিছে, মোৰ ছোৱালীজনী যাক মই আটাইতকৈ বেছি ভাল পাওঁ তাইক মই এইটো মাহতে বিয়া দি বেলেগৰ ঘৰলৈ উলিয়াই পঠিয়াব লগা হৈছে, যিজনী ছোৱালীক মই সদায় ৰাতিপুৱা লগ পাওঁ, দিনটো মোৰ লগত থাকে, তাই আজিৰ পৰা এখন বেলেগ ঘৰত থাকিব লাগিব। এই মাহটোৱে মোৰ বাবে আটাইতকৈ বেয়া মাহ, জীৱনৰ আটাইতকৈ বেয়া মাহ মই আজিৰ দিনটোত উপলব্ধি কৰিছোঁ। আৰু এইখিনি কথা যেতিয়া তেখেতৰ পত্নীয়ে দেখিলে তেওঁ মিচিকি এটা হাঁহি মাৰিলে আৰু তাৰ তলতে এটা কলম ল'লে আৰু সুন্দৰকৈ কিছু কথা লিখিলে আৰু এটা মিচিকিয়া হাঁহি মাৰি ৰুমৰ পৰা ওলাই গ'ল। আৰু এই গোটেই ঘটনাখিনি আচলতে সেই ব্যক্তিজনে মন কৰি আছিলে। তেওঁ যেতিয়া ৰুমৰ পৰা ওলাই আহিলে, কেনেকৈ তেখেতৰ পত্নীয়ে তেখেতক মন কৰিলে, ৰুমলৈ গ'ল, ডায়েৰীখন পঢ়িলে আৰু ডায়েৰীখনৰ তলত কিবা এটা লিখিলে, এইখিনি তেওঁ ভালকৈ দেখা পাইছিল। যেতিয়া ইমানখিনি কথা লিখাৰ পাছতো তেখেতৰ পত্নীয়ে এটা ধুনীয়া মিচিকিয়া হাঁহি মাৰিলে আৰু ৰুমৰ পৰা ওলাই গ'ল, তেতিয়া সেই ব্যক্তিজনে জানিব বিচাৰিলে আচলতে ইমানখিনি দুখ ভৰা যিখিনি কথা তেওঁ ডায়েৰীত লিখিলে তাৰ পাছতো তেখেতৰ পত্নীয়ে এনেকুৱা কি লিখিলে আৰু কি কাৰণে এটা মিচিকিয়া হাঁহি মাৰি ৰুমৰ পৰা ওলাই গুচি গ'ল। তেওঁ লগে লগে গৈ ডায়েৰীখন মেলিলে আৰু দেখা পালে, আৰু যিখিনি দেখিলে সেইখিনি দেখাৰ পাছত তেওঁ লগে লগে এটা মিচিকিয়া হাঁহি মাৰিলে আৰু তেওঁৰ মনটো যিটো কাৰণত বেয়া হৈ আছিল সেই বেয়া লগাখিনি লগে লগে নাইকিয়া হৈ পৰিল। তেওঁৰ মনটো নেগেটিভিটিৰ ফালে ঢাল খোৱা যিটো মন আছিলে সেইটো মনটো লগে লগে উজ্জ্বল হৈ পৰিল, লগে লগে এটা পজিটিভিটিৰে সোমাই থকা এটা ধুনীয়া স্মাইল তেওঁৰ মুখেদি ওলাই পৰিল। আৰু লগে লগে তেওঁ নিজৰ পত্নীৰ ওচৰলৈ গ'ল, তেওঁৰ পত্নীক সাৱটি ধৰিলে আৰু ক'লে, আজি এই মুহূৰ্তটো মোৰ বাবে বহুত বেছি মূল্যৱান কৰি তোলাৰ বাবে তোমাক বহুত বহুত বেছি ধন্যবাদ। বন্ধুসকল, আপোনালোকে জানেনে আচলতে সেই পত্নীগৰাকীয়ে, সেই মিছেছগৰাকীয়ে আচলতে ডায়েৰীত এনেকুৱা কি কথা লিখিলে যিখিনি কথাই ব্যক্তিজনৰ গোটেই মনটো পজিটিভ কৰি পেলাইছিল?
যি তিনিটা কথা সেই ব্যক্তিজনে লিখি থৈ আহিছিল, জীৱনৰ আটাইতকৈ বেয়া তিনিটা কথা, তেওঁক দুখ দিয়া তিনিটা কথা, সেই তিনিটা কথাৰ বিপৰীত আৰু ছিমিলিয়াৰলি তিনিটা কথা আচলতে সেই মানুহগৰাকীয়ে লিখি থৈ গৈছিল, যি তিনিটা কথাৰ এক নম্বৰতে তেওঁ লিখিছিল। আজি এই মাহত মই মোৰ চাকৰি জীৱনৰ পৰা অব্যাহতি লৈছোঁ। মই মোৰ সমগ্ৰ জীৱনটো মোৰ চাকৰি জীৱনত সুন্দৰকৈ পালন কৰিলোঁ আৰু কোনো ধৰণৰ বিসংগতি নোহোৱাকৈ মই শ্ৰদ্ধাৰে আৰু অত্যন্ত সততাৰ সৈতে মোৰ কৰ্মজীৱনক মই বিদায় দিছোঁ। আৰু আজিৰ পৰা মোৰ হাতত সময় আছে মোৰ পৰিয়ালৰ লগত সময় কটাবৰ বাবে, মোৰ প্ৰিয় মানুহগৰাকীক সময় দিবৰ বাবে, মোৰ প্ৰিয় সমাজখনৰ লগত মোৰ প্ৰিয় ওচৰ চুবুৰীয়াক সময় দিব পৰাকৈ আজিৰ পৰা মোৰ হাতত সময় আছে। আৰু সেইবাবে মই ভাবোঁ আজিৰ এই মাহটো, এই দিনটো মোৰ বাবে অতিকৈ সুখৰ আৰু আনন্দৰ দিন। দুই নম্বৰতে তাত সেই পত্নীগৰাকীয়ে লিখি থৈ গৈছিল, এনেকুৱা এটা বিষ যিটো বিষে মোক আজি 10-12 বছৰৰ পৰা অশান্তি দি আহিছে, যিটো বিষে মোক কোঙা কৰি পেলাইছে, সেই বিষটো এই মাহৰ এটা অপাৰেশ্যনৰ দ্বাৰা মই চিৰদিনৰ বাবে বিদায় দিছোঁ আৰু আজিৰ পৰা মই এজন সুন্দৰ আৰু নিৰোগী ব্যক্তি হৈ থাকিব পাৰিম আৰু কোনোদিনে মোৰ জীৱনত তেনেকুৱা বিষ নাথাকিব। যিমান যি বিষ আছিল সেইটো এটা অপাৰেশ্যনৰ দ্বাৰা মই চিৰদিনৰ বাবে বিদায় দিছোঁ আৰু সেইবাবে আজিৰ এই দিনটো, এই মাহটো মোৰ বাবে জীৱনৰ আটাইতকৈ সুন্দৰ আৰু আটাইতকৈ ভাল দিন। তিনি নম্বৰতে সেই পত্নীগৰাকীয়ে লিখিছে, মোৰ ছোৱালীজনীক খুব সুন্দৰকৈ ডাঙৰ কৰিলোঁ, তাইক সংস্কাৰী কৰিলোঁ, ভাল ভাল কথা শিকালোঁ আৰু এজন দায়িত্বশীল পিতৃ হিচাপে সমাজৰ নিয়ম মানি এঘৰ খুব ধুনীয়া ঘৰত তাইক বিয়া দিলোঁ আৰু য'ত এতিয়া মোৰ ছোৱালীজনীয়ে সঁচাকৈ অতি সুখেৰে দিনবিলাক অতিবাহিত কৰিছে, এখন মৰম লগা ঘৰ পাইছে আৰু এইটোৰ দ্বাৰা মই মোৰ পিতৃৰ যিটো কৰ্তব্য সেইটো নিষ্ঠাৰিকৈ পালন কৰিবলৈ সক্ষম হ'ল। আৰু সেইবাবে মই ভাবোঁ এই মাহটো, এই দিনটো আজি মোৰ বাবে আটাইতকৈ আনন্দৰ আৰু আটাইতকৈ সুখৰ দিন। বন্ধুসকল, এই কাহিনীটো আচলতে সৰু নিশ্চয় হয়, কিন্তু এই কাহিনীটোৱে আমাক জীৱনত কিছুমান বহুত ডাঙৰ কথা শিকাই যায়। এই কাহিনীটোৱে আমাক শিকাই যায় আচলতে জীৱনত পৰিস্থিতি যেনেকুৱাই নহওক, আচলতে জীৱনত ঘটনা যেনেকুৱাই নহওক, সেই ঘটনাটোক চোৱাৰ যিটো দৃষ্টিভংগী, সেই দৃষ্টিভংগীটো আচলতে একেটা ঘটনাৰ পৰাই আপোনাক দুখো দিব পাৰে, একেটা ঘটনাৰ পৰাই আপোনাক সুখো দিব পাৰে। ঘটনা একেকেইটাই, কিন্তু সেই একেকেইটা ঘটনাক চোৱাৰ তিনিটা মানসিকতাই সেই ব্যক্তিজনক বহুত বেছি মনত দুখ দিছিল। কিন্তু সেই একেটা ঘটনাক চোৱাৰ তিনিটা বেলেগ দৃষ্টিভংগী, যি দৃষ্টিভংগী তিনিটাই তেখেতৰ মিছেছে, তেখেতৰ ৱাইফে লিখিছিল, সেই তিনিটাই কিন্তু সেই মানুহজনক সুখী কৰি তুলিলে, তেওঁক পজিটিভিটিৰ সৈতে জীয়াই থাকিবলৈ শিকালে। গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আচলতে মই আপোনালোকক জীৱনৰ এটা সৰু মেছেজ দিবলৈ চেষ্টা কৰিছোঁ। সেই মেছেজটো হৈ গ'ল, আপোনালোকৰ জীৱনত যেনেকুৱা যিয়েই পৰিস্থিতিৰ সৃষ্টি নহওক কিয়, সেই পৰিস্থিতিটো আচলতে মই বা আন মানুহে, কোনো ব্যক্তিয়ে গৈ আপোনালোকক সমাধান কৰি দিব নোৱাৰে, সেই পৰিস্থিতিটো আচলতে নাইকিয়া কৰিব নোৱাৰে। সেই পৰিস্থিতিৰো আপোনালোকে তেতিয়াহে সলাবলৈ সক্ষম হ'ব পাৰিব, আপোনালোকৰ জীৱনৰ দুখবোৰ আপোনালোকে তেতিয়াহে কম পৰিমাণে হ'লেও নাইকিয়া কৰিবলৈ শিকিব যদিহে আপোনালোকে কোনো এটা ঘটনাক নেগেটিভিটিৰ পৰা ঢাল খুৱাই পজিটিভ দৃষ্টিভংগীৰে চাবলৈ চেষ্টা কৰে। আৰু এইটো মেছেজ দিয়াৰে মোৰ উদ্দেশ্য আছিল, যাৰ উদ্দেশ্যৰ বাবে মই আজিৰ এই ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। ভাল লাগিল যদি লাইক কৰিবলৈ নাপাহৰিব, চেনেলত নতুন আহিছে যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। লগ পাম এটা নতুন ভিডিঅ'তে, তেতিয়ালৈকে মই প্ৰীতমে বিদায় লৈছোঁ। ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ।